नमस्कार एनडी 24 চাই থকাৰ বাবে ধন্যবাদ মই নাজবিন সুলতানা এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ পুনৰ আৰম্ভ হ'ব পাপজি এক ভাল খবৰ বুলি ক'ব লাগিব কিয়নো যুৱ প্ৰজন্মৰ বাবে অতিকৈ জনপ্ৰিয় গেমিং এপ এটা হৈছে পাপজিৰ সেই পাপজি নতুন ৰূপত আহি আছে পাপজি মোবাইল ইণ্ডিয়া নামেৰে নতুনকৈ উপলব্ধ হ'ব এইবাৰ এই এপ এই মুহূৰ্তত জনাইছো কি গুৰুত্বপূৰ্ণ খবৰ ভাৰতত পুনৰ আহিবলৈ সাজু পাপজি নৰ ৰূপত ভাৰতীয় ইউজাৰছৰ বাবে উপলব্ধ হ'ব পাপজি হিকৰে মুকলি হ'ব পাপজি মোবাইল ইণ্ডিয়া केवल भारतीय यूजार्सर मुक्ति हम एक संस्करण एक घोषणा कर पबजी कर्पोरेशने इतिम्य पबजी कर्पोरेशने 100 कर्मचार विज्ञापन जारी कर पबजी कर्पोरेशन और क्राफ्टन कम्पानिये प्राय 800 কোটি টকার বিনিয়োগ করেছে ভারতত ইতিমধ্যে চীনা কোম্পানি টেনসেন্টর হইতে সকলো চুক্তি বাতিল করেছে পাবজি মোবাইল এই মুহূর্তত এক গুরুত্বপূর্ণ খবর জানাইছো কিয়নো ভারতত পুনৰ আহিবলে সাজু হৈছে পাবজি কিন্তু নৰূপত আহিব এইবার পাবজি হিকৰে মুকলি হব পাবজি মোবাইল ইন্ডিয়া কেৱল ভাৰতীয় ইউজাৰছৰ বাবে মুকলি কৰা হ'ব এই সংস্কৰণ আৰু এই কথা ঘোষণা কৰিছে পাবজি কৰ্পোৰেশ্যনে ইতিমধ্যে পাবজি কৰ্পোৰেশ্যনে 100 কৰ্মচাৰীৰ বাবে বিজ্ঞাপন জাৰি কৰিছে পাবজি কৰ্পোৰেশ্যন আৰু ক্ৰাফ্টন কোম্পানীয়ে প্ৰায় 800 কোটি টকাৰ বিনিয়োগ কৰিছে ভাৰতত আৰু ইতিমধ্যে চীনা কোম্পানী টেনসেন্টৰ সৈতে সকলো চুক্তি বাতিল কৰিছে পাবজি মোবাইলে এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো বিগত ছেপ্টেম্বৰত বেণ্ড কৰা হৈছিল বাতিল কৰা হৈছিল কেইবাটাও এপস প্ৰায় শতাধিক এপ আসলে বন্ধ কৰি দিয়া হৈছিল আৰু তাৰ ভিতৰত অন্যতম আছিল পাবজি আৰু শেহতীয়াকৈ পাবজি কৰ্পোৰেশ্যনে এক গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে কিয়নো নতুন ৰূপত ভাৰতীয় ইউজাৰছৰ বাবে এবাৰ উপলব্ধ হ'ব পাবজি আৰু পাবজি মোবাইল ইণ্ডিয়া হিকৰে মুকলি কৰা হ'ব আৰু এই এপ কেৱল ভাৰতীয় ইউজাৰছৰ বাবে মুকলি কৰা হ'ব ইতিমধ্যে পাবজি কৰ্পোৰেশ্যনে 100 কৰ্মচাৰীৰ বাবে বিজ্ঞাপন জাৰি কৰিছে পাবজি কৰ্পোৰেশ্যন আৰু ক্ৰাফ্টন কোম্পানীয়ে প্ৰায় 800 কোটি টকাৰ বিনিয়োগ কৰিছে ভাৰতত আৰু ইতিমধ্যে চীনা কোম্পানী টেনসেন্টৰ সৈতে সকলো চুক্তি বাতিল কৰিছে পাবজি মোবাইলে কিন্তু এবাৰ কিছু সালসলনি ঘটিব এই পাবজি এপত কিয়নো যি পাবজি মোবাইল ইণ্ডিয়া নকৈ আহিব সেই পাবজি মোবাইল ইণ্ডিয়াত কিছু গ্ৰাফিক্সৰ সালসলনি ঘটোৱা হ'ব পূৰ্বে যি সেই পাবজিত যি ধৰণে গ্ৰাফিক্স দেখুওৱা হৈছিলে এইবাৰ কিছু পৰিৱৰ্তন কৰা হ'ব বুলিও পাবজি কৰ্পোৰেশ্যনে ইতিমধ্যে ঘোষণা কৰিছে ইতিমধ্যে পাবজি ইণ্ডিয়াৰ তৰফৰ পৰাও এক টুইট কৰা হৈছে আৰু পাবজি ইণ্ডিয়াত 100 ভাৰতীয়ক চাকৰিও দিয়া হৈছে বুলি ঘোষণা কৰা হৈছে কাইলৈ পাবজি ইণ্ডিয়াৰ তৰফৰ পৰা এক গুৰুত্বপূৰ্ণ সিদ্ধান্ত অহাৰ কথাও ইতিমধ্যে ঘোষণা কৰিছে অৰ্থাৎ কাইলৈৰ দিনটোত আৰু হয়তো বহু গুৰুত্বপূৰ্ণ ঘোষণা কৰিব পাবজি ইণ্ডিয়াৰ তৰফৰ পৰা ইতিমধ্যে লোৱা হৈছে কেইবাটাও সিদ্ধান্ত কিয়নো ইতিমধ্যে পাবজি ইণ্ডিয়াত 100 ভাৰতীয়ক চাকৰি দিয়া হৈছে গতিকে পৰৱৰ্তী সময়ত হয়তো আৰু বহু সিদ্ধান্ত ল'ব পাৰে কিন্তু এই মুহূৰ্তৰ আটাইতকৈ এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে যে ভাৰতত পুনৰ আহিবলৈ সাজু হৈছে পাবজি যুৱ প্ৰজন্মৰ অতিকৈ জনপ্ৰিয় গেমিং এপছ এটা হৈছে পাবজি আৰু সেই পাবজি শীঘ্ৰে মুকলি হ'ব পাবজি মোবাইল ইণ্ডিয়া নামেৰে আৰু এই কথা ঘোষণা কৰিছে পাবজি কৰ্পোৰেশ্যনে ইতিমধ্যে পাবজি কৰ্পোৰেশ্যনে 100 কৰ্মচাৰীৰ বাবে বিজ্ঞাপনো জাৰি কৰিছে পাবজি কৰ্পোৰেশ্যন আৰু ক্ৰাফ্টন কোম্পানীয়ে প্ৰায় 800 কোটি টকা বিনিয়োগ কৰিছে ভাৰতত ইতিমধ্যে যি চীনা কোম্পানী টেনসেন্টৰ সৈতে সকলো চুক্তি বাতিল কৰিছে পাবজি মোবাইলে বিগত ছেপ্টেম্বৰৰ পৰা ভাৰত চৰকাৰে বন্ধ কৰি দিছিল শতাধিক এপছ আৰু তাৰ ভিতৰৰ অন্যতম আছিল পাবজি আৰু সেই পাবজি বন্ধ হোৱাৰ পিছতে যুৱ প্ৰজন্মই আপত্তি দৰ্শাও দেখিবলৈ পোৱা গৈছিল কিন্তু শেহতীয়াকৈ যুৱ প্ৰজন্মৰ বাবে এটা ভাল খবৰ সমান্তৰালকৈ এটা গুৰুত্বপূৰ্ণ খবৰ যি বেণ্ড কৰা হৈছিল সেই পাবজি পুনৰ উপলব্ধ হ'ব কিন্তু এইবাৰ নতুন ৰূপত উপলব্ধ হ'ব পাবজি যি সেই গ্ৰাফিক্স আছিল সেই গেমৰ সেই গ্ৰাফিক্সৰো কিছু সালসলনি ঘটোৱা হৈছে বুলি ইতিমধ্যে ঘোষণা কৰিছে পাবজি কৰ্পোৰেশ্যনে এই খবৰ জনাইছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো পুনৰ সাজু হৈ উঠিছে পাবজি শীঘ্ৰে মুকলি হ'ব পাবজি মোবাইল ইণ্ডিয়া নামেৰে কিন্তু কেৱল ভাৰতীয় ইউজাৰছৰ বাবেহে মুকলি কৰা হ'ব এই সংস্কৰণ আৰু এই কথা ঘোষণা কৰিছে পাবজি কৰ্পোৰেশ্যনে ইতিমধ্যে পাবজি কৰ্পোৰেশ্যনে 100
कर्मचारीर बाबे विज्ञापनो जारी करिछे। PUBG कर्पोरेशन आरु क्राफ्टन कम्पानिये प्राय 800 कोटी टकार बिनियोग करिछे भारतत। जेहेतु विगत सेप्टेम्बरते बन्ध करि दिया होइसिल ए PUBG किन्तु शेहतियाकै ए घोषणा करिछे PUBG कर्पोरेशने जे नको एबार उपलब्ध हबो ए PUBG आरो PUBG मोबाइल इंडिया नामेर हे मुकलि करा हबो ए एपटु। इतिमध्ये PUBG कर्पोरेशने केबाटो गुरुत्वपूर्ण सिद्धान्त ग्रहण करिछे। हे सिद्धान्त जनाइसु 100 गराकी कर्मचारीर बाबे विज्ञापन जारी करिछे PUBG कर्पोरेशने। किन्तु काइलर दिनटोत PUBG इंडिया तरफर परा केबाटो गुरुत्वपूर्ण सिद्धान्त अहार कथाओ उल्लेख करा होइछे। इतिमध्ये PUBG इंडिया तरफर परा ट्वीट करा होइछे। गतिके काइलर दिनटोत होयतो आरो बहु गुरुत्वपूर्ण कथा उल्लेख करिब पारे PUBG कर्पोरेशने। किन्तु एइ मुहूर्तर अतिकय गुरुत्वपूर्ण खबर कियनो विगत सेप्टेम्बर माहत केबाटो एप्स बैन करा होइसिले भारतर सार्वभौमतार अखण्डतार रक्षार बाबे केबाटो एप्स बैन करा होइसिले। तार भितर अन्यतम आसिले ए PUBG आरो हे PUBG बन्ध करार पिछते युव प्रजन्मर बहु आपत्ति दर्श देखिबले पोआ गैछिल। आरो तार भितरते आजिर दिनटोर हे एटा भाल खबर लगते एटा गुरुत्वपूर्ण खबर बुलि कब लागिब, कियनो हे एटा एप्स शीघ्रे मुकलि हबो आरो PUBG मोबाइल इंडिया नामेरे शीघ्रे मुकलि हबो न रूपत आहिब, कियनो जि ग्राफिक्स आसिल हे पूर्वर PUBG-t he graphics-or kisu hal holoni ghotua hobo boli itimodhye prokash korise PUBG corporation-e। Punorbar hek janai asu PUBG corporation aru Crafton company itimodhye pray 800 koti takar biniyog korise Bharatot, gotike norupot ebar upolobdho hobo PUBG mobile india।